এতিয়া আমি 13.2 অনুশীলনী 230 পৃষ্ঠা 2 নম্বৰ কেইটা আমি আলোচনা কৰিম। কি দিয়া আছে? মৌলিক উৎপাদকৰ পূৰণফল হিচাপে প্ৰকাশ কৰা আৰু সূচকীয় ৰূপত লিখা। প্ৰথমটো আমাক কি দিয়া আছে? 768। ইয়াৰে আমাক কি উলিয়াব দিছে? যে মৌলিক উৎপাদক আমি উলিয়াব লাগিব। উলিয়াই সেই পূৰণফলটোক আমি কি কৰিম? সূচকীয় ৰূপত আমি লিখিম। আমি 1 নম্বৰটো কৰি চাওঁ। আমি মৌলিক উৎপাদক উলিয়াম 768ৰ। প্ৰথমে আমি 2ৰে চাম, কৰিব পাৰো না নাই। 2ৰেতো 7ক আমি নাপাম, কিন্তু আমি কি পাম? 7 নাপাওঁ, 6 পাম। 2 3 গুণ 6। এই 7ত আমাৰ কি বাকি ৰল? 1 বাকি ৰল। এই 1টো আমি এই 6ৰ লগত লৈ আহিলে কি হ'ব? 16 হ'ব। এতিয়া 2ৰে আমি 16 কৰিম, কিমান বাৰ যাব? 8 বাৰ। 8 2 গুণ 16। ইয়াতে আছে 8, 4 2 গুণ 8। আকৌ 2ৰে চাওঁ, 2 গুণ 2 হ'ল, কিন্তু ইয়াতে আমাৰ 3 আছিল। ইয়াতে আমাৰ কি বাকি ৰল? 1 ৰল। এই 1টো আমি 8ৰ লগত লৈ আহিলো, 18 হ'ল। 18 হলে এতিয়া কি হ'ব? 9 2 গুণ 18। ইয়াতে আছে 4, 2 2 গুণ 4। আকৌ চোৱা 192 আকৌ 2ৰে 9 2 গুণ 18, কাৰণ ইয়াতেতো 1 আছে, 1ক নাযায়, গতিকে আমি দুটা সংখ্যা লৈ চাম, 19 লৈ চাম। 19ৰটো আমি কি কৰিম? 2ৰ ভাগটোত আমি 19 নাপাওঁ, কিন্তু আমি 18 পাম। 19তকৈ সৰুটো আমি পাম। গতিকে চোৱা 9 2 গুণ 18 হ'ল, 19 আছিল, গতিকে 1 এটা ৰল। 1টো আমি 2ৰ লগত লৈ আহিলে কি হ'ব? 12 হ'ব। এতিয়া 2ৰে 12ক 6 বাৰ যাব, 6 2 গুণ 12। আমি পালো 96। আকৌ 2ৰে চাওঁ, 2 4 গুণ 8। ইয়াতে আমাৰ কি বাকি ৰল? 1 বাকি ৰল। 1টো 6ৰ লগত লৈ আহা, 16 হ'ল। 8 2 গুণ 16 পালো 48। 48ক আকৌ 2ৰে চাওঁ, 2 2 গুণ 4, 2 4 গুণ 8। 24ক আকৌ 2ৰে, 12 2 গুণ 24। তাৰপিছত 12 পালো, 12ক আকৌ 2ৰে চোৱা, 6 2 গুণ 12। 6 পালো, 6ক আকৌ 2ৰে কিমান হ'ব? 6 3 2 3 গুণ 6। এতিয়া আমি কি পালো? 2 পূৰণ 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 3। আমি ইয়াতে এনেকৈ এইখিনি লিখিলো। এতিয়া আমাৰ 2 কেইটা আছে? 1 2 3 4 5 6 7 8। 8টা 2 পাইছো আমি ইয়াতে। এই 8টা আমি 2 পাইছো, গতিকে 2 to the power 8 লিখিলো। পূৰণ 3 আমাৰ এটাই আছে, গতিকে 3। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। এতিয়া 2ৰ 2টো চোৱা, কিমান দি আছে? 729। এইটোৰো আমি কি কৰি ল'ম? মৌলিক উৎপাদক উলিয়াই ল'ম। সেই উৎপাদকৰ পূৰণফলটো আমি হিচাপ কৰি সূচকীয় ৰূপত আমি লিখিম। চোৱা 729ৰ উৎপাদক আমি উলিয়াও। 2ৰে যাব নেকি? নাযায়। এইটো আমাৰ অযুগ্ম আছে, এইটো অযুগ্ম আছে, গতিকে 2ৰে আমাৰ নাযায়। 3ৰে চাওঁ, 3ৰে কি হ'ব? 3 2 গুণ 6 হ'ল, কিন্তু ইয়াতে আমাৰ কি আছে? 7 আছিল। এতিয়া আমাৰ কি বাকি ৰল? 1 বাকি ৰল। 1টো এই 2ৰ লগত লৈ আহিলে কি হ'ব? 12 হৈ যাব। 12 হলে এবাৰ 3ৰে 12ক কিমান বাৰ? 4 বাৰ। 3 4 গুণ 12। এটা 9 আছে, 3 3 গুণ 9। এতিয়া আকৌ চোৱা 243 পালো। 243ক 3ৰে, ইয়াতে আমাৰ 2টো নাযায়, কাৰণ ইয়াতে 3 আছে, ইয়াতে 2 আছে, গতিকে আমি দুটা সংখ্যা লৈ ল'ম, মানে 24 ল'ম। 3ৰ ভাগত 24 পাম, 8 বাৰ যাব। 8 3 গুণ 24। আৰু ইয়াতে 3 থাকিল, 3 গুণ 3। 81 পালো। 81ক আকৌ 3ৰে কিমান বাৰ যাব? 3 2 গুণ 6। ইয়াতেতো আধা আছিল, কিন্তু আমি 6 পালো। 2 আমাৰ বাকী ৰল। 2টো এই 1ৰ লগত লৈ অহা কি হ'ব? 21 হ'ব। 21 হলে কি হ'ব? এতিয়া 7 3 গুণ 21। 27 পালো। এতিয়া 27 3ৰ ভাগত আকৌ চাওঁ, 9 3 গুণ 27। 9ক আকৌ 3ৰে যাম, 3 3 গুণ 9। গতিকে আমি কি পালো? 1 2 3 4 5 6। 6টা আমি 3 পূৰণ কৰিলে আমি কি পাম? 729 আমি পাই যাম। গতিকে ইয়াতে পূৰণ কৰিছো 3 into 3 into 3 into 3 into 3 into 3। 6টা 3 আমি পূৰণ কৰিছো। এতিয়া আমি কি লিখিব পাৰো সূচকীয় ৰূপত? 3 to the power 6 আমি লিখিব পাৰো, কাৰণ ইয়াতে 3টা 6 আমাৰ পূৰণ হৈ আছে, সেইকাৰণে 3 to the power 6। এতিয়া 3 নম্বৰটো চোৱা, 128 into 625। আমি এতিয়া কি কৰিব লাগিব? এই দুয়োটাৰে আমি বেলেগ বেলেগকৈ মৌলিক উৎপাদক উলিয়াই ল'ম।
সেই উৎপাদকৰ পূৰণফলটো উলিয়াই আমি কি কৰিম সূচকীয় ৰূপত লিখিম দুয়োটাৰে ঠিক আছে কৰি চাও কি আছে 128 আৰু 625 আছে গতিকে প্ৰথমে আমি 128 ৰ উৎপাদক আমি উলিয়াই লওঁ চোৱা 128 ক প্ৰথমে আমি 2 ৰে চাইছো ইয়াতে আমাৰ 12 আছে 12 টো 2 ৰে মাৰ যাব 2 6 গুণ 12 আৰু ইয়াতে আছে আমাৰ 8 2 4 গুণ 8 64 পালো এটা 64 ক আকৌ চাও আমি 2 ৰে যাব না নাই যাব 6 কো যাব 4 কো যাব গতিকে 2 লিখিলো ইয়াতে 2 3 গুণ 6 2 2 গুণ 4 32 পালো এবাৰ 32 ক 2 ৰে 2 ৰ ভাগত আমি 3 নাপাও কিন্তু আমি 3 তকৈ সৰু সংখ্যাটো আমি পাই যাম মানে 2 গুণ 2 পালো 1 ৰল 1 টো এই 2 ৰ লগত লৈ আহা 12 হল এতিয়া আকৌ 2 ৰে 12 কিমান বাৰ 6 বাৰ 6 2 গুণ 12 16 পালো এতিয়া 2 ৰে আকৌ 16 যাব কিমান বাৰ 8 বাৰ 8 2 গুণ 16 আকৌ 8 পালো 2 4 গুণ 8 আৰু 4 2 2 গুণ 4 গতিকে এতিয়া আমাৰ কেইটা 2 পালো 1 2 3 4 5 6 7 সাতটা আমি 2 পালো সো প্ৰথমে আমি লিখিলো 2 * 2 * 2 * 2 এনেকৈ আমি সাতটা 2 পূৰণ কৰিলো ইয়ালৈকে ঠিক আছে এইখিনিলৈকে তাৰপিছত আমাৰ আকৌ কি আছিল 625 আমাৰ দিয়া আছিল গতিকে এইবাৰ আমি 625 ৰ আমি উৎপাদক উলিয়াই লম সো 625 ক 2 ৰে নাযায় 2 ৰে 3 ক যাব 2 কো যাব কিন্তু 5 ক নাযায় গতিকে 2 ৰে নাযাব 3 ৰে 6 ক যাব কিন্তু 25 ক নাযাব 4 ৰেও নাযাব 6 কো নাযাব 5 কো নাযাব 2 কো নাযাব আমি গতিকে 5 ৰে চাও 5 ৰে কি হ'ব ইয়াতে 6 আছে নহয় 5 গুণ 5 হল এই 6 টো আমি 5 ৰে পালো এক এটা আমাৰ ৰৈ গল এই একটো আমি 2 ৰ লগত লৈ আহিলো 12 হৈ গল এতিয়া 5 ৰ ভাগত আমি 12 পাম নেকি নাপাও কিন্তু 12 তকৈ আমি কম পাম মানে 5 2 গুণ 10 পালো 10 ৰ 12 ৰ পৰা আমি 10 হে পালো 2 এটা ৰৈ গল 2 টো আকৌ 5 ৰ লগত লৈ আহা 25 হল এতিয়া 5 5 গুণ 25 মানে আমি কি গম পালো যে 125 5 গুণ 625 এতিয়া আকৌ 125 ক চোৱা 5 ৰে 5 2 গুণ 10 ইয়াতে আছিল 12 কিন্তু আমি 10 পালো 2 ৰৈ গল 2 টো 5 ৰ লগত লৈ আহা 25 হল 5 5 গুণ 25 এবাৰ আকৌ 25 ক কি ৰে যাব 5 ৰে যাব 5 বাৰ 5 5 গুণ 25 গতিকে আমি 5 কেইটা পালো 1 2 3 4 ইয়াতে চোৱা সেইকাৰণে পূৰণ চিন দি আকৌ 4টা 5 আমি পূৰণ কৰিলো এটা আমি পাইছিলো 2 কেইটা 7টা গতিকে ইয়াত আমি 2 7টা পূৰণ কৰিলো আৰু এইখিনি আকৌ কিমান পালো 5 পালো 4টা গতিকে 4টা 5 পূৰণ কৰিলো এতিয়া আমি সূচকীয় ৰূপত লিখিম চোৱা 2 যেহেতু 7টা পূৰণ কৰিছো 2 টু দি পাৱাৰ 7 হ'ব ইনটু 5 টু দি পাৱাৰ 4 হ'ব কাৰণ 5 আমাৰ ইয়াতে 4টা হে আছে পূৰণ হয় সেই কাৰণে 5 টু দি পাৱাৰ 4 এটা 4 নম্বৰটো চোৱা 64 * 729 এইটো আমি এই 3 নম্বৰটোৰ নিচিনাকৈ একে ধৰণে কৰিম দুটাৰে বেলেগে বেলেগে আমি উৎপাদক উলিয়াই লম তাৰ পিছত সেই উৎপাদকৰ পূৰণফল হিচাপে আমি সূচকীয় ৰূপত আমি লিখি দিম এতিয়া আমাক কি দিয়া আছে 64 * 729 গতিকে প্ৰথমে আমি 64 ৰ উৎপাদক উলিয়াই লম উৎপাদক উলিয়াই মই কি পাইছো যে আমাৰ 2 6টা যেতিয়া আমি পূৰণ কৰিম তেতিয়া আমি 64 পাই যাম মই বাৰু উলিয়াই দেখাইছো ঠিক আছে চোৱা ইয়াত আছে আমাৰ 64 উৎপাদক উলিয়াব লাগিলে প্ৰথমে আমি সৰু দুৰ পৰাই চাম 2 ৰ পৰা চাও 2 ৰে 6 কো যাব 4 কো যাব গতিকে ইয়াতে 2 লিখিলো 2 3 গুণ 6 2 2 গুণ 4 32 পালো 32 ক আকৌ 2 ৰে যাব কিমান 2 গুণ 2 ইয়াতে 1 বাকি ৰল এই 1 টো 2 ৰ লগত লৈ আহা 12 হৈ গল 6 2 গুণ 12 বা 16 2 গুণ 32 এনেকৈ ডাইৰেক্ট কৰিব পাৰা এতিয়া 16 পালো 16 ক 2 ৰে যাব কিমান বাৰ 8 বাৰ 8 2 গুণ 16 8 ক আকৌ 2 ৰে যাব গতিকে 2 4 গুণ 8 4 ক আকৌ 2 ৰে যাব 2 2 গুণ 4 গতিকে আমি কি পালো আমি 6 পালো 2 পালো 6টা 1 2 3 4 5 6 ইয়াতে চোৱা 2 * 2 * 2 * 2 * 2 * 2 মানে 6টা 2 আমি পূৰণ কৰিলো তাৰ পিছত আছে আমাৰ কি 729 এতিয়া আকৌ আমি 729 ৰ আমি উৎপাদক উলিয়াম গতিকে চোৱা 729 আছে 729 ক 2 ৰে নাযায় 3 ৰে চাও 3 2 গুণ 6 হল ইয়াতে আছিল 7 7 ৰ আমাৰ 1 বাকি ৰল 1 টো এই 2 ৰ লগত লগ লাগি কি হ'ব 12 হ'ব
এটা 3ৰে 12ক যাব কিমান বাৰ 4 বাৰ 3 4 গুণ 12 এটা থাকিলে আমাৰ 9 3 3 গুণ 9 243 পালো এবাৰ 243 আকৌ 3ৰে চাও এটা 24 আছে নহয় 8 3 গুণ 24 3 গুণ 3 81 পালো এতিয়া আকৌ 8ক যাব নেকি 3ৰে নাযায় কিন্তু আমি সৰু সংখ্যাটো পাম 3 2 6 পালো ইয়াতে আমাৰ 8ত 6 হে পালো 2 বাকি ৰল 2টো এই 1ৰ লগত লগ লাগিলে কি হ'ব 21 হ'ব এতিয়া 21ক কি কৰা 3ৰে 3 7 গুণ 21 ইয়াতে 27 পালো 3 9 গুণ 27 আৰু ইয়াতে 9 থাকিল 3 3 গুণ 9 মানে আমি কি পালো 1 2 3 4 5 6 6টা যেতিয়া আমি 3 পূৰণ কৰিম তেতিয়া আমি 729 পাই যাম গতিকে ইয়াতে চোৱা 3 into 3 into 3 into 3 into 3 into 3 মানে 3টা আমি 6টা আমি 3 পূৰণ কৰিলো ইয়াতে আমি 64ক কি পালো যে 2 আমাৰ 6টা পূৰণ হৈ আছে গতিকে 2 to the power 6 into ইয়াতে আকৌ 729ত কি আছে 3 আমাৰ 6টা পূৰণ হৈ আছে গতিকে 3 to the power 6 এতিয়া 5 নম্বৰটো কি দিয়া আছে 1000 দিয়া আছে ইয়াৰে আমি কি উলিয়াইলাম উৎপাদক উলিয়াইলাম সো 1000 দিয়া আছে 1000ৰ উৎপাদক চোৱা কেনেকৈ উলিয়াম প্ৰথমে আমি 2ৰে চাও 2ৰে কিমান বাৰ যাব 1000ক সো 2ৰে 1000ক কিমান বাৰ যাব প্ৰথমে আমি এই 10টোক চাও 10ক 2ৰে কিমান বাৰ যাব 5 বাৰ যাব 5 2 10 বাকি কি ৰল আমাৰ দুটা আমাৰ শূন্য ৰৈ গল গতিকে এই দুটা শূন্য আমি তলত নমাই আনিলো চোৱা এতিয়া আমি গম পালো যে 500 2 1000 তাৰ পিছত আকৌ 500ক 2ৰে চোৱা প্ৰথমে আমি 5ক চাম 2 2 4 পালো কিন্তু আমি 5 নেপালো গতিকে 2 2 4 লিখিলো লিখি ইয়াতে আমাৰ কি বাকি ৰল 1 বাকি ৰল এই 1টো শূন্যৰ লগত লৈ আহিলে কি হ'ব ইয়াতে আমাৰ 10 হৈ যাব এতিয়া আকৌ 10ক 2ৰে 2 5 গুণ 10 ইয়াতে শূন্য বাকি ৰল এই শূন্যটো আমি ইয়াতে নমাই আনিলো এতিয়া 250ক আকৌ 2ৰে চাও ইয়াতে 2 আছে নহয় 2 গুণ 2 ইয়াতে 5 আছে 2 2 4 হল 1 বাকি ৰল 1টোৱে শূন্যৰ লগত আহি 10 হল 10ক 2ৰে 2 5 গুণ 10 এটা 125ক আকৌ 2ৰে যাবনে চোৱা 2ৰে 12ক যাব কিন্তু 5ক নাযায় 3ৰে চোৱা 3ৰে কি হ'ব 3ৰে 12ক যাব কিন্তু 5ক নাযায় 4ৰেও 12ক যাব কিন্তু 5ক নাযায় 5ৰে কিন্তু যাব চোৱা 5ৰে আমি 12 নাপাও কিন্তু আমি 10 পাম 5 2 গুণ 10 2 বাকি ৰল 2টো 5ৰ লগত আনিলে 25 হৈ গল এতিয়া 25ক 5ৰে কিমান বাৰ যাব 5 5 গুণ 25 25 পালো ইয়াতে 25ক আকৌ 5ৰে 5 5 গুণ 25 গতিকে আমি কি পালো 2 কেইটা পালো 1 2 3 তিনিটা আমি 2 পালো গতিকে 2 into 2 into 2 into 5 কেইটা পালো তিনিটা 1 2 3 5 into 5 into 5 এতিয়া আমি কি লিখিব পাৰো সূচকীয় ৰূপত 2 কিউব into 5 কিউব 2 কিউব লিখিলো কাৰণ 2 আমাৰ তিনিটা পূৰণ হৈ আছে 5 কিউব লিখিছো কাৰণ 5 আমাৰ তিনিটা পূৰণ হৈ আছে